Hi Viva, Namaskar, my Deepshikha apnalo sokolu ke mor channel Deepshikha'svlog le swagatam janaisu. Aha korise apnalo sokolu bhale ase, mor khub bhal. Aji bototu ekdom himiki ase, ekdom borofun di ase, rati por por borofun di ase. Ekdom mane bhale loga nai olopo, kapur kani bilaku nufukai bhal lore aru mon buru bhal na lage beshi borofun di thekile borofun mor bhal lage, kintu beshi borofun di thekile amoni lage na. কালিপরে বৰষুণ তো দি আছে আজি লৈকে এৰাই নাই এতিয়া ইভিনিং টাইম হৈছে এতিয়া ভাবিছো কি বনাও আৰু মই ৰাতিপুৱা আজি বৰষুণ দি থোৱাৰ কাৰণে ৰঙা বুটটো দিয়াই থৈ দিছিলো আৰু ভাবিছিলো যে ইভিনিংত এটা ধুনীয়া স্নেক্স বনাম আৰু এতিয়া ভাবিছো যে মই বনাও আৰু লগতে এই ৰেচিপিটো আপোনালোকলৈ শেয়ার কৰো যাতে এতিয়া ঠাণ্ডা বতৰ আহি আছে আৰু ঠাণ্ডা দিনত এনেদৰে পটাপট পটাপট এনেদৰে বনাই আপোনালোকে আপোনালোকৰ ফেমিলিৰ লগত আপোনালোকৰ সন্ধিয়াটো এনজয় কৰিব পাৰে নহয়নে তেতিয়াহে বলকছন মই যাও মোৰ পাকঘৰলৈ আৰু মইনো কেনেকৈ কি বনাও আপোনালোকক অলপ দেখুৱাম এছ অফ ফ্ৰেন্ডছ মই ৰঙা বুটটো লৈ লৈছো আৰু ভালদৰে ধুই লৈছো মই ভালদৰে ধুই মেলি মই অকণমান পানী দি লৈছো আৰু আৰু লগত লৈছো মই এখিনি ভাজিবলৈ এছ অফ মই মিহি মিহিকে একদম সৰু সৰুকে পিঁয়াজ কাটি লৈছো আৰু আদা কাটি লৈছো আৰু জলকীয়া কাটি লৈছো অকণমান এতিয়া মই কেৰাহীখন বহাই দিছো আৰু তাতে মই অকণমান তেল দিছো বেছি তেল নাই দিয়া অকণমান তেল দিছো আৰু তেলখিনি গৰম হোৱাৰ পিছতে মই এতিয়া মই আদাখিনি দি দিম চব মই আদাখিনি দি দিছোঁ আদাখিনি অকণমান অকণমান ভাজিম তাৰপিছতে মই জলকীয়াখিনি দি দিম এছাও ফ্ৰেণ্ডছ মই কেঁচা জলকীয়া দি দিছোঁ আপোনালোকে যদি নাখায় জলকীয়া তেতিয়াহ'লে স্কিপ কৰিব পাৰে কিন্তু জলকীয়াটো দিলেহে টেষ্টটো আহে মই সেইকাৰণে দিছোঁ মই জ্বলা বৰ বেছি ভাল নাপাওঁ মই জলকীয়া দি দিছিলোঁ আৰু এতিয়া এয়া মই নিমখ দিছোঁ নিমখ মই জোখ অনুপাতে দিছোঁ আপোনালোকে যিমানখিনি নিমখ খায় সিমানখিনিয়ে দিব আৰু দি মই অকণমান হালধি দিম এচিকত বেছি নিদিওঁ চাওক ফ্ৰেণ্ডছ মই ভালদৰে এইখিনি ভাজি পেলাই আদা আৰু জলকীয়াখিনি ভালদৰে ভাজি মই বুটখিনি দি দিলোঁ বুটখিনি দি এতিয়া ভালদৰে ভাজিব লাগিব এয়া চাওক মই ভাজিছোঁ এয়া চাওক ফ্ৰেণ্ডছ মই 4 মিনিটমান সময় মই ঢাকোন মাৰি থৈছিলোঁ আৰু এতিয়া চাওক মই আকৌ বুটখিনি মই ভাজিছোঁ পুনৰ আপোনালোকে এনেদৰে ভাজিব তেতিয়াহে ধুনীয়া সোৱাদ পাব আপোনালোকে আৰু এতিয়া মই যিখিনি পিঁয়াজ কাটি থৈছিলোঁ মিহি মিহিকৈ সেই পিঁয়াজখিনি মই এতিয়া দি দিছোঁ আৰু পিঁয়াজখিনি দি পেলাই পুনৰ ভালদৰে ভাজিব লাগিব মই পিঁয়াজখিনি দি পুনৰ মই 3 মিনিটমান সময় ঢাকোন মাৰি থৈছিলোঁ আৰু চাওক কিমান ধুনীয়া ৰঙা হৈ গৈছে আৰু মোৰ ধুনীয়াকৈ হৈ গৈছেগৈ হৈ গৈ গৈ আৰু অকণমান সময় এনেদৰে ভাজি পেলাই মই গেছটো অফ কৰি দিম মই তাৰপিছত আপোনালোকক সম্পূৰ্ণ মই দেখুৱাইছোঁ উলিয়াই পেলাই আপোনালোকে ভিডিঅ'টো চাই থাকক মই এয়া চাওক ফ্ৰেণ্ডছ মই ওচৰৰ পৰা দেখাইছোঁ আপোনালোকক কেনেকুৱা লাগিছে বাৰু আপোনালোকে মোক জনাবচোন হৈ গ'ল বুটৰ ভাজিখন আৰু এতিয়া মই পাপৰ এখন ভাজি লৈছোঁ আপোনালোকে গম পাব মই পাপৰখন কিয় ভাজিছোঁ বুট ভাজিখিনি মই ধুনীয়াকৈ মই বাউল এটাত উলিয়াই ল'লোঁ আৰু এতিয়া মই পাপৰখন ভাজি আছোঁ চাই থাকক আপোনালোকে